কসমি কোন মানুহ মোক এনকি হি দম দি থৈ গেলাক মোৰ লেবেল নাই বুলি কৈছি তোমাকে কৈছো because you are my best daddy oh really yes you want to say I'm best daddy yeah yeah wow fantastic hey কি হল আপুনা এ বেমাই মুগিটো একেবে জুপুকামাই আছে যে অ' মিছেছ বৰানী হয় কক কক বাহ আজি মোৰ কি ভাগ্য যে আপুনি মোলৈ ফোন কৰিছে এনেকৈ অফিচ খতি কৰিলে কেনেকৈ হ'ব তুমিয়ে কোৱাচোন ভাড়াঘৰটোত আজি প্ৰথম দিনা বুলি অফিচ ছুটি আজি নোখোৱাকৈ থাকিম বুলি ভাবিছা নেকি জানাইতো মোৰ ডেইলি খৰচ কিমান সেইবোৰ ক'ৰ পৰা আহিব আগৰ ভাড়াঘৰটোত কেইটামান পাইছিলোঁ খৰচ এটা উলিয়াইছিলোঁ ইয়াত দেখোন একো নালাগে ইয়াত আপুনি একো নকৰিব ইয়াত কিবা কৰিলে চাকৰিলৈকে টনা আজোৰা লাগিব ইমান ধুনীয়াকৈ চলি আছে ইয়াতকৈ আৰু কি বেছি লাগিছে হেৰা ইয়াক চলা বুলি কয় নেকি আজিলৈকে গুৱাহাটী মহানগৰীৰ ফ্লেট এটা গোটাব নোৱাৰিলা ভাড়াঘৰে ভাড়াঘৰে ঘূৰি ফুৰিব লগা হৈছে বুজিছা ইয়াতে কিবা এটা কৰিব নোৱাৰিলে অন্যত নহ'ব ৰ'বচোন বয়স আদায় হৈ যোৱা নাই নহয় আৰু খাবলৈ আগলৈ পাছলৈ কোনোৱে নাই এনেও আশা বাদেই দিছো মাইকী মানুহজনীৰ একেবাৰে এম্বিশ্যন নাই দেই হেৰা কিবা এটা পাবলৈ হ'লে আশা থাকিব লাগিব আৰু শুনা মোৰ কামৰ মাজত তুমি মাত নামাৰিবা এইখন দুনিয়া কেনেকৈ চলাব লাগে মোৰ জনা আছে মুঠতে জেপলৈ মালটো আহি থাকিব লাগে পিছত কিন্তু বিপদত পৰিলে মোক দোষ নিদিব মই চিধা গাঁৱৰ ঘৰলৈ যামগৈ পিছত মোক কৈ একো লাভ নাই আৰু আপুনি যি কৰে কৰি থাকিব ইয়াত এনেও এইখন আৰু বৰ অসহ্য পাইছো বৰ ভয়াটো মাইকী মানুহ দেই নাই যি কৰো মই নিজেই কৰিব লাগিব হেৰা টকা পাঁচশ দিয়া মোৰ গধূলি বজাৰটো কৰিবগৈ লাগে তেনেকুৱা মোক কেনো নাই নহয় ও আঙ্কল আরে আরে নামাতলে যে ও আঙ্কল তোমালোকে বাপে পুতে কেইটো স্বভাৱৰ কাৰণে বেয়া লাগে অতিয়া মতিয়াকে কোবাবলৈ মন মই এটা কামত গৈছিলো জৰুৰী কামত পিছফালৰ পৰা ঢিলা নহয় মানে হ'ব হ'ব আপোনাৰ জৰুৰী কাম কাৰোবাৰ পৰা ক'ৰবাত দুপইচা সৰকাব পাৰি নেকি তাকে মাথা মাৰিবলৈ নাযায় জানো এতিয়া কি ক'লা তুমি মই কি সদায় দুই নম্বৰী ধান্দাত থাকো নাই নুবুজিলে নুবুজিলে কোনেও কোনোবাই যদি বুজিলেহেঁতেন মই নিজেই ধন্য হ'লোহেঁতেন কেনেকুৱা কৰো তোমাৰ বাপে বাপেৰ কাৰণে এইটো অৱস্থা হৈছে বুজিছা কি বকি আছেনো আপুনি এইবিলাক তেৰা দেখিলে আপোনাক গম পাইছোঁ দুই নম্বৰ বুলি মই কেনি গৈ আছিলো জানা হে মই কেনি গৈ আছিলো জানা হে মই কি টকা ঘটিবলৈ গৈ আছো মই কি আপোনাৰ পিয়েনি যে আপুনি কোন সময়ত কলৈ যায় মই গম পাই থাকিম বৰা আংকুলৰ গাটো বেয়া চকুকেইটা থৰ লাগিল দৃষ্টিটো একে ঠাইতে ৰৈ থাকে বৰাণীয়ে ফোন কৰি মাতিছে বৰাণীয়ে মোৰ বুকুত মূৰটো যি ধৰণে কান্দিলে মোৰ অন্তৰখনে কিবা হাহাকাৰ কৰি উঠিলে সেই বুন্দাৰ তিনিআলি মানুহ এজনে মালা এডাল দিয়ে তালৈকে গৈ আছিলোঁ মালা বৰা আংকুল কি মৰিয়ে থাকিল নেকি হেৰা সেইবোৰ তুমি নুবুজিবা মালাৰ মাহাত্মা অ' তোমাৰ বাইকখন অ' তোমাৰতো বাইকেই নাই সেইখন বাইক বুলি ধৰিবই নোৱাৰি নহয় গেৰেজ এটা দি দিবা পইচা কেইটামান পাবা কোনে দিব পইচা চাই থাকক কি মাল আহি আছে কি মাল আহি আছে মানে সেইখন নিজে নিজে আহিব নেকি এ পৰহিলে ভিতৰত অহাটো ফাইনেল ঠিক আছে অহালৈ মই মালালৈ ৰৈ থাকিম ডেকা ল'ৰা এটা হৈ বাইক এখন ল'ব পৰা নাই এনেকৈ মগনীয়া নিচিনা ঘূৰি ফুৰিছা এনেকৈনো থাকেনে ধলুৱাবোৰ দেখুৱাই আছো এই দুই নম্বৰী একেশ্বৰে দাঁত চাঁত ভাঙি দিম সন্মান কৰিবলৈ নিশিকিলি হেৰা শুনছা হেৰা বাপৰে বাপ কি গৰম পৰিছ হেৰা এই ক'ত গ'লা হে শুনছা হেৰা কুশৰাম কি হ'লনো কেলে ইমান চিঞৰি আছে দুৱাৰ দলি পাৰ হোৱাই নাই চিঞৰিবলৈ আৰম্ভ কৰিয়ে দিলে হেৰা হেৰা মোৰ এটা নাম আছে নাই বাৰু হে তেৰিকা হেৰা বুলি মাতিলে
কিবা নিজৰ নিজৰ লাগে হে আৰু এই হেৰা শব্দটো অকল গিৰিয়েকেহে সম্বোধন কৰিব পাৰে মানে কি এই শব্দটোৰ মাজত যেন কিবা এটা আপোন আপোন ভাৱ আছে হয়তো আপুনি যে বিয়া পাতি আনিলে মোক তাৰপিছত একদম পৈতৃক সম্পত্তি হৈ গলো আৰু মই এই মাইকী মানুহবিলাকৰ যে বিয়াৰ পিছত কোনো ধৰণৰ নিজস্বতা নাথাকেই মুঞ্জুৰিৰ মাক কাকতীয়নী মালিকনী আমুকৰ পৰিবাৰ তামুকৰ মানুহজনী এই নিজৰ নামটো যেন ক'ৰবাত হেৰাই গ'ল হ'ল নারীৰ দুখৰ মালিতা গোৱা শেষ হল এতিয়া আসল কথালৈ আহোঁ ভাড়াঘৰৰ চহীটো সলাই আনিলানে গৈছিলোঁ সেই মতা মানুহজনে বাৰান্দাতে চকীখন পাৰি কেনেকৈ পেটটো উলিয়াই মোহাৰি মোহাৰি বহি আছে চি ঘিন লাগি গ'ল একদম আহি মুনক ক'লোহি তাৰ আকৌ বাইকৰ চিন্তাত সেইবোৰলৈ কাণসাৰেই নাই অ বাইক বুলি কওঁতেহে মনত পৰিল তাক ৰঙৰ কথা সোধাই নহ'ল নহয় সি বা কি ৰং পচন্দ কৰে ক'ব লাগিব তো এই বৰানীৰ ফোনটো অহাৰ লগে লগে চব খেলি মেলি হৈ গ'ল কি কোনে ফোন কৰিলে বৰানীয়ে বৰানীয়ে ফোন কৰি আপোনাক খেলি মেলি লগাই দিলে কি বুলি ক'লে কওক বা বৰানীৰ ফোনত খেলি মেলি হৈ গ'ল ইমান জোৰ নে বৰানী ফোনৰ হে ভগৱান কি ভগৱান ও হে ভগৱান হেৰা শান্ত হোৱা শান্ত হোৱা শুনা বৰাৰ গাটো খুব বেয়া বোলা আমি দুই খবৰ এটা লৈ আহোঁ বৰানীয়ে মোক ফোন কৰি সেই কথাটোকে জনাইছিল মই অকলে নুসোমালো বোলো দুয়ো একেলগে যাম হিচ ৰাম হেৰি কি হৈছে বুলি কৈছে বাৰু মানুহটো ইচপৰ ডাঙৰ কথা হ'ল ন হেৰি চাহ আপুনি পিছত খাব বোলক মই ওলাই আহোঁ ৰ'ব দেই এই হেৰি হে এই ওলাব কৰি লাভ নাই এই দেৱজিতাটো যে কিমানো নহয় দেখিছেনে বোলে কি আনিছে মিঠা পান চকলেট মই কিবা বাৰু সৰু ছোৱালী নে কি যে মানুহ নহয় বেমাৰ হৈছে মোৰ অ মানুহে মোলৈ বস্তু আনিব লাগে অ মোলৈ নানি তোমালৈহে আনিছে হেৰৌ হেৰৌ নান নাই অলপ বিস্কুটৰ পেকেট এটাটো আনিব পাৰ হেৰা দিয়া দিয়া হেৰা তোমাৰ সেই চকলেটতে কামোৰ এটা মাৰো দিয়া হ'ব নকৰিব এই চকলেটৰ ভাগ নহয় কিমান মৰমত আনিছে মোলে হাও আপুনি বেমাৰী মানুহটো বাৰু ইয়াত বহি থাকিব লাগে নে যাওক ভিতৰলৈ যাওক হা আলহীবোৰ যে আহিছে মই আপোনাৰ লগত এটা কথা ভালকৈ পাতিব পৰা নাই অ' সেইবাবেই তো ইয়াতে বহি আছো নহ'লে কোন আহিছে কোন গৈছে মই দেখোন গমেই নাপাম কোনোবা আহিলেও তোমাৰ লগত কথা পাতি গুচি যায় মোক দেখোন লগেই নধৰে মই দেখাই নাপাম কি আনিছে কি কৰিছে এইবাৰ যদি কোনোবা আহে মোৰ কামত অহা গেঞ্জি টাইপৰ কিবা এটা আনিলেই হয় আৰু নাই নাই ঘৰখনত কামত অহা মোলে বস্তু অনা মানে ঘৰখনলৈ অনা নহয় নেকি অৱস্থাত মোক ভাত বনাবলৈ দিয়ে মই আহিছো মই চিনি পাইছ নহয় কিবা খেলি মেলি কৰিবি চিধা নি থানাত ভৰাই থম হেই কিবা দৈনৰ বিজনেছ কৰ নেকি আহোঁ দেই টোপোলাটো মানে পিছত এদিন নিম দিয়ক মানে বেমাৰী ঘৰৰ পৰা টোপোলা নিবলৈ বেয়া লাগিব নহয় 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 এইটো এই টোপোলাটো অ এইটো হেই এনেকৈ হুদাই হুদাই কণীৰে ভাত খাই ভাল নালাগে ডিউটিলৈ নোযোৱাৰ কাৰণেতো এনেকৈ কণীৰে ভাত খাবলগীয়া হৈছে
ৰাঘৱ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড পঢ়াই ছে ধ্যান হটানে ৱালে মচ্ছৰকো কৰে ফটক ছে পুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ্ড অইল আগবঢ়াই ছে সুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মছলা ভিভেল সো কিসমিস মেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ মেগি নুডলস হিৰো ডুয়েট সেভলন এন্টিসেপ্টিক লিকুইড হারপিক ডু ইউ ভেসপা হিমালয়ান নিম ফেস ওয়াশ কার্নিয়ার একনোমেন এভরিডে হোয়াইটনার আর নিহার জেসমিন কি লাগে আকো বুজা নাই মই বুজা নাই ডাইরেক্ট ফুফুকে সোমাই আইছ যে কি নাম ঘৰ কত মোৰ নাম মুন ঘৰ হব তোৰ ঘৰ কত জানি মই বংখাউলি নিলিখো এটো কাঘৰ চিনি পাইছ হয় পাও ও তাৰ মানে অহা যোৱা চলি থাকে কিন্তু মালিকৰ ঘৰটো কোনো সোৱালি নাই ইয়ালো কেলে আহ শুন আগতে যি আহিছিলি আহিছিলি সেইটো বেলেগ কথা এতিয়া কোন আছে গম পাও কোন চুপ মই আহিছো মই চিনি পাইছ নহয় কিবা খেলি মেলি কৰিবি চিধা নি থানাত ভৰাই থম ঐ কিবা দুই নম্বৰী বিজনেছ কৰ নেকি মই বিজনেছেই নকৰোঁ দুই নম্বৰী ক'ৰ পৰা কৰিম হ'ব আকৌ যদি ইয়ালৈ আহ মোলৈ ডাঙৰ চিগাৰেটৰ পেকেট এটা লৈ আহিবি শুনিছ নহয় নহ'লে আকৌ কৈছো থানাত ভৰাই এনেকুৱা পিটন দিয়াম মোক চিনি পাই যাবি আরে কত কি কিয় বিখ্যাত একটু পাগল নাকি বারো আরে মোরে ঘর মই মালিক মো খুদিছে আকো মই ইয়ালে কেলে আইছ আকো মই ইয়ালে আহিলে বলে তালে সিগারেট লৈ আহিব লাগে মানে আমার দেউতা কি যে পাগল সব ঘর ভাড়ালে দিয়ে নহয় ও বড় দে কোন এ আমি হে সোমাও পাৰো নে অ সোমাই আহক ভাবিলে যে মানুহগালক সেই বুলি গায়ে মূৰে কাপোৰ লৈ পেলাই শুলে সেই যে শুলে নহয় তাতেই গল নহয় আমাৰ আকৌ মামা এজন বুঝছে মামা যে মামা মানে এই যে মানুহৰ পৰা যে পইচা ধাৰে লয় ধাৰৰ পইচা ঘূৰাই দিব নোৱাৰি মানুহৰ যে সদায় মাৰ খায় সেই মামাই এনেকে বহি পেলাই কথা পাতি আছিলে আজি আমি যেনেকে কথা পাতি আছো তেনেকে কথা পাতি আছিলে বুঝছেনে তাৰপিছতে গাটো বেয়া লাগিলে বুলি ক'লে আৰু সুফাতেই গ' অ সুফাতেই গ' এই হেৰি এইবিলাক বাদ দিয়ক আপুনি উঠিলে কিয় শুই দিয়ক নুশুনে কি ইয়াত হয় নেকি আচ্ছা মিছেছ বৰাণী ক'ত বৰাণী হেৰি কিয় লাগে বৰাণীক আমি বৰাৰ খবৰ ল'বলৈহে আহিছিলো কথা ক'বলৈ আহিছে আপোনাৰ ৰাতি বিয়লি কিবা সুবিধা হলে আমাক খবৰ দিব দেই অৱশ্যে মৰা মানুহেনো কেনেকে খবৰ দিব সেইটো এটা কথা হেৰি বোলো কেতিয়া ঘৰলৈ যাওঁ ঘৰত গৈ চাহ খামগে আহক এই বৰাণীক মাত এষাৰ দি যাব পাৰিলে ভাল আছিল কোনো দৰকাৰ নাই কিয় কাৰণে লাগে কথা ক'বলৈ আহিছে আহো দেই টোপোলাটো মানে পিছত এদিন নিম দিয়ক মানে বেমাৰী ঘৰৰ পৰা টোপোলা নিবলৈ বেয়া লাগিব নহয় মানে আহোঁতে বাটত গৰম গৰম চিঙেৰা কেইটা মানে জেলেপি কেইখন মানে আনিছিলো আমি মানে ঘৰত একেলগে খাম বলক বৰাদেউ ঈশ্বৰে কৰক আপুনি সোনকালে মৰক এই কিবা বোলে নে সোনকালে ভাল হৈ উঠক অভিশাপ থাকিল দেখিছা মই লোভটোহে দি থৈ গ'ল হেৰ বেমাৰী বুলিতো চিঙিৰা এটা দি থৈ যাব পাৰ এনেকৈ সদায় সদায় কণীৰে ভাত খাই ভাল নালাগে ডিউটিলৈ নোযোৱাৰ কাৰণেতো এনেকৈ কণীৰে ভাত খাবলগীয়া হৈছে এই মানুহজনীকে কথাকাৰ কৈ কৈ ভাগৰি গৈছো আৰু দেই গাত কথা লাগিলেহে হেৰি ঘৰটো বেয়া লগা নাই বুজিছে কিবা খেলি মেলি মানুহবিলাকো নাই আগৰ ভাড়াঘৰটোত ভাড়াতীয়া মানুহবিলাকৰ হাই কাজিয়া মাৰপিট এইবিলাক শুনি শুনি বৰ অসহ্য লাগি গৈছিল কিন্তু লাভ কাৰ হৈছিল
মোৰ আমাৰ সেইবোৰ থানালৈ মীমাংসা কৰিবলৈ নি কম টকা খৰকালো। সেইবোৰ নালাগে, দৰমহাটো আছে নহয়, সেয়াৰে হ'ব। অকণমান শান্তিহে লাগে। হেৰা, শান্তিৰে পেট ভৰিব? নুবুজা, সেইবোৰ কথা নুবুজা। বুজিছা, ডাক্তৰে ভাবে মানুহৰ বেমাৰ হওক উপাৰ্জন বাঢ়িব, উকিলে ভাবে মাৰপিট লাগক উপাৰ্জন বাঢ়িব, আৰু মাষ্টৰে ভাবে ল'ৰা ছোৱালীবোৰ পঢ়াত গেধা হওক প্ৰাইভেট টিউচন বাঢ়িব। বুজিছা? কি যে মানুহটো নহয়, অলপতে সন্তুষ্ট হ'বলৈ শিকক, বেছিলৈ খক কৰাটো ভাল নহয়। শুনিছে নহয় নতুন চৰকাৰৰ খবৰবোৰ? এতিয়া সুদানিকাই ভাতকেইটা খাবলৈও চাকৰিটো নাথাকিব, তেতিয়া গম পাব বাপেকে। এৰা, এতিয়া ভেকুলীৰ ভয়ত গাত নাখান্দিলেহে হ'ব। অথনি যে ল'ৰাটো লগ পাইছিলোঁ, তাৰ পৰা কিবা এটা উলিয়াব পাৰিম যেন লাগিছে। মই দেখিলে গম পাওঁ নহয়, ই আকৌ আহিব নাই বাৰু। মই জানিছিলোৱেই নহয় যি টি ৰং যে চব সময়তে নাপায়, এতিয়া ৰঙৰ কাৰণে ৰৈ থাক আৰু। এই ৰং চং বাদ দিয়া দেউতা, যি ৰং হয় হ'ব, মোৰ লগত এনেও চব ৰঙেই মেটচ কৰিব, মানুহটো ধুনীয়াটো। আচ্ছা শুনা, ঔ তাৰমানে এখেতে ইয়াতো পুৰা কাইদাত কাম আৰম্ভ কৰি দিছে। অৰা, কি চিন্তা কৰি আছ? গুড মৰ্ণিং, গুড মৰ্ণিং। আৰে কিমান পৰিৱৰ্তন, কিবা কবি কম দেউতা? আজিয়ে লৈ আহো নেকি? কি কেলে তেনেকুৱা কৰিছা বাইকখন? তেৰিকা, আজিয়ে আনো বুলিলে আনিব নোৱাৰ নহয়, সৰু সুৰা বহুত কাম থাকে, কালি আনিবলৈ মই চেষ্টা কৰিম, নহ'লে পৰহিলৈ চিয়'ৰ। এনেকে আৰু দুই এদিনকে পিছুৱাই গৈয়ে থাকিবা আৰু। আচ্ছা, তুমি কেনেবাকে ফাইনেন্সত ল'বলৈ লৈছা নেকি বাৰু? বহুত টকা ভৰিবা, আকৌ পিছত মোক নক'বা। তোৰ কাৰণে বহুত টকা ভৰিলো বাবা। কিমান বছৰ ভাড়াঘৰ কৰিলো, এই কিবা বোলে নে কিমান বছৰ ভাড়াঘৰ চলালো, এইকেইটাৰ পইচাৰ কাৰণে মই ফাইনেন্সৰ ওচৰলৈ যাম? বাপেৰক তই কি বুলি ভাবিছ? কেছ দি আনিম। ইমানখিনি টকা কেছ দি আনিবা? মই হেমন্ত কাকতি হয়। ৰ, সিহঁতে কিন্তু ৰঙৰ কথা সুধি আছে, আৰু ৰঙৰ কাৰণে যে ডেলিভাৰী দেৰি হ'ব সেইটো মই চিয়'ৰ। সেয়া মই জানিছিলোৱে নহয়, যি টি ৰং যে চব সময়তে নাপায়, এতিয়া ৰঙৰ কাৰণে ৰৈ থাক আৰু। এই ৰং চং বাদ দিয়া দেউতা, যি ৰং হয় হ'ব, মোৰ লগত এনেও চব ৰঙেই মেটচ কৰিব, মানুহটো ধুনীয়াটো। আচ্ছা শুনা, আজি বাৰটো নিমিলিলে সেইটো কিবা কৰি বাদ দিয়া, কাইলৈ কিন্তু মোক বাইক লাগিব, সেইটো কথা ফাইনেল। অঁ, এই হাৰামজাদা গৌতমটো নহয়, আৰে নোৱাৰিলে নোৱাৰো বুলি ক'ব লাগে ভাই, বেচেৰা ল'ৰাটোক এনেই আশা দি ঘূৰাই আছো। নাই নাই, গৌতমৰ লগত মই কথা পাতিম, সি যদি পাৰিলে পাৰিলে, নহ'লে মই বেলেগ কোম্পানীৰ লগত ডিল কৰিম, এনেকৈ আৰু কথা হ'ল। মা কচম, কি বা কৈ, যি নহওক মাত এটা দি থৈ যাওঁ, ঠিকটো নাই, মন্ত্ৰীৰ কোনোবা আলেক পালে কো হ'ব পাৰে, প্ৰমোশ্যনৰ কথা আছেতো, কিবা আৰু খং কৰিলে আৰু বয়া জেগাত ট্ৰেঞ্চফাৰ কৰি দিব। অ' দাদা, দাদা, এ নাই দাদা বুলি নামটো, ছাৰ বুলি সম্বোধন কৰোঁ, আৰু এটা গুড মৰ্ণিঙো দি থৈ যাওঁ। অ' ছাৰ, ছাৰ, অ' ছাৰ আছেনে? অ' ছাৰ, মা কচম, মাই কি পুলিচ? গম পাই গেলো, ছাৰ কোনোবা ডাঙৰ মানুহ হৈছে যে খাটাং। আচ্ছা তুমি কচোন, ছাৰক ক'বা যি কলিতা পুলিচ আছে বুলি, যহ কচোন। ছাৰ, ঔ তাৰমানে এখেতে ইয়াতো পুৰা কাইদাত কাম আৰম্ভ কৰি দিছে। অৰা, কি চিন্তা কৰি আছ, যহ ছাৰক মাতি দিয়া, চেলু তাতা মাৰো, ডিউটিক লৈ যাবা দেৰি হৈছে। হ'ব, মোক মাৰিলে হ'ব, ছাৰ ছাৰ নহয়, মইহে ছাৰ, মানে ছাৰণী। ছাৰণী? অ, তাৰ মানে এতিয়াও সেই মাইকী পুলিচক ঘৰ ভাড়া দিছে, কাকুতি দেউজী এটা মানুহ, মই থাকোঁতে ইয়াতে আৰু পুলিচক ঘৰ ভাড়া দে। শুনি অক সৰ্বজন আমাৰ অৱচন,
কিছু কথা শুনা বিবরণ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড কঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰোকো কৰে ফটাক চিপপুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ্ড অইল আগবঢ়ালে ছুপাৰ বেষ্ট মল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল বেষ্ট মল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিভেল সো কিস মিস বেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ মেগি নুডলছ হিৰো ডুৱেট সেভলন এণ্টিছেপ্টিক লিকুইড Harpic, Do You Vespa, Himalaya Neem Face Wash, Garnier Ecnomen, Everyday Whitener, Aru, Nihar Jasmine.